গাইজ মই আগৰ ভিডিঅ'ত আপোনালোকক কৈছিলোঁ যে মানে এইটো ৰাস্তাতে আহিলে কোনোবা এদিনা ভালকৈ ইয়াৰে দলংখন দেখাই যাম বুলি এইখন দলংখন নাম কি মানে লণ্ডন ব্ৰিজ ন লণ্ডন ব্ৰিজ আছিল আপোনালোক দেখাই যাম বুলি কৈছিলোঁ চ' আজি মাইনাক কলেজৰ পৰা নিব আহিলোঁ মাইনাক আজি আহি কেনে আপোনালোক দেখাই আছোঁ এতিয়া কেনেকুৱা দলংখন মানে লণ্ডন ব্ৰিজখন এইখিনি জেগাত মানে লণ্ডন ব্ৰিজ বুলি কিয় কোৱা হয় মেইনলি এইখন এইখন দলঙৰ কাৰণে আপোনালোকক দেখালোঁ এতিয়া জেগাটো কেনেকুৱা লাগে আপোনালোকক ক'ব কমেণ্টত জনাব কেনেকুৱা লাগে জেগাটো মানে এইকাৰণে এইখন মানে জেগাটোৰ নাম লণ্ডন ব্ৰিজ হয় কাৰণ এইটোৱে আৰু তো আজি অলপ চান্স পালোঁ কাৰণ মাইনা আহিল আমাৰ লগত মাইনা গ'লোঁ তো আজি মাইনাক আমি গাঁৱলৈকেও লৈ যাম তাতে থাকিব তাই আমাৰ ব্লগত নেকি চেনেলটো কি কৰিব লাগে আৰু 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 দুটা বস্তু আছে কি বেলেগ অ'কে এইখিনি কৈ দিব আমাৰ মাইনাও ক'লে তো কৰি দিব গোটেইখিনি তো আমাৰ ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব বহুত ইণ্টাৰেষ্টিং ভিডিঅ' আহিছে আগলৈকেও তো চাই থাকক আমাৰ ভিডিঅ' স্কিপ নকৰিব তো বাই বাই গাইজ লগ পাই আছোঁ अबे जल्दी बोल कल सुबह पनवेल निकलना है तो ये जिच में आजा पाल देखो ये उस तक मगर विस्तु मगर कट्टी कर रहा कट्टी कर रहा ये याद आ रहा याद है एक मिनट रुको यार यार रेडी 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 तो जेठी माँ तो काकर घर काम सोली है सके मैंने आज ही कोटो सात दलाय से तो आमिया आइलो आप बात लगा মানে মাতিছিল ইয়াতে তো ভাবিলোঁ যে আহিছোঁ যেতিয়া আপোনালোকক অলপমান মানে জেগাখিনি দেখাই দিওঁ কেনেকুৱা তাৰ মানে ইয়াতে বেকাৰী আছে আৰু বেকাৰীৰ পিছফালে এটা বহুত ডাঙৰ পুখুৰী আছে বলক আপোনালোকক লৈ যাওঁ তালৈ কেনেকুৱা লাগে চাব আপোনাক তেনেকুৱা জেগা নাই যিহেতু তো ভাবিলো আপোনালোকক এটা মানে মানে এটা অলপ আনকমন টাইপ বস্তু দেখালো যে তাতে কি কি কাম কৰে তো আপোনালোকে চাই থাকক ভিডিঅ'টো মানে তাৰ ভিতৰত যাম আমি য'ত যাম আপোনালোকে গমেই হ'ব অলপ পিছত তো দাদাও আহিছে দাদা অলপ দেখাই দিব আপোনালোকক চাই থাকিব ভিডিঅ'টো স্কিপ নকৰিব বলক গাইজ বিস্কুট কেনেকৈ বনাই চাই লওক
मिलेगी मशीन बिस्कुट खाया रखो हमें हां बिस्कुट के लगे तैयार है हलवा ডাঙর হিটার ফ্রিজ আর এটা কোবাল খালি বেড়ে গরম ঠান্ডা দিনে লাগে এটা কি ভর বিস্কুট রেডি হল আধা ঘন্টা এয়া বিস্কুট রেডি হয়ে গেল আধা ঘন্টাতে নারকল বিস্কুট নাকি নারকল ভুজা কেঁচাটো এতিয়া সোমাব কিমান সময় লাগবে হেৰি কিমান অনলি 13-14 মিনিটত এইটো গোটেই কমপ্লিট হৈ শুকাই যাব বিস্কুট মেকিং প্ৰচেছ কেঁচা কেঁচা বিস্কুট ইণ্ডাকশ্যনে গুড়া কৰা মেচিন এইটো আছিল মানে এইটো এইটো ইয়াতে মানে আগতে এনেকৈ এইটোত বনোৱা গৈছিল কিন্তু এতিয়া মানে এনেকৈ বিস্কুট বনোৱা হৈছিল আগতে কিন্তু আজিকালি নতুন যুগ নিউ জেনেৰেশ্যন কনভাৰ্ট হৈ গ'ল হিটাৰ ফ্ৰিজ Run. আও নিলে নিলে এই ক্যামেরা আছে যাও কিসের আছে এখন আর ওরাই না